নমস্কার বন্ধুসকল, মমিজিৎ আপোনালোকে চাই আছে স্যামসলেন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেইটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টোহেকলৈ চাই থাকিব। আৰু বন্ধুসকল, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে সমাগত পবিত্ৰ ৰমজান মাহ, পিছে কৰোণাৰ বাবে ৰমজানক লৈ জাৰি কৰিছে কিছু নীতি নিৰ্দেশনা। সমাগত পবিত্ৰ ৰমজান, পিছে কৰোণাৰ বাবে ৰমজানক লৈ জাৰি কৰিছে কিছু নীতি নিৰ্দেশনা। কৰোণাৰ সংক্ৰমণ বৃদ্ধি পাই গৈ থকাৰ বাবেই এইবাৰ ৰমজান মাহত সতৰ্কতা তথা সুৰক্ষাৰ বাবে কিছু নিয়ম জাৰি কৰিছে। ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াই নতুন গাইডলাইন জাৰি কৰিছে। জাৰি কৰা নতুন নীতি নিৰ্দেশনা অনুসৰি এইবাৰ ৰমজানৰ সময়ত নামাজ পঢ়াই হওক বা ইফতাৰৰ সময়তে হওক, মছজিদত 100জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব। কোভিডৰ সকলো নিয়ম মানিব লাগিব। তাৰোপৰি মছজিদৰ ভিতৰত মাস্ক আৰু সামাজিক দূৰত্ব মানি চলাটো বাধ্যতামূলক। নৈশ কাৰ্ফিউ বলবৎ থকা ঠাইসমূহত কাৰ্ফিউৰ পূৰ্বে ঘৰলৈ উভতাৰ আহ্বান জনোৱা হৈছে। নামাজ পঢ়াৰ ক্ষেত্ৰত জাৰি কৰা নিয়ম অনুসৰি ঈশান নামাজ পঢ়াৰ বাবে নিৰ্দেশনা দিয়া হৈছে। ঈশাৰ পিছত তাৰাবিহ নামাজ পঢ়াৰ বাবে কৈছে। তাৰাবিহৰ এটা আৰু আধা পৃষ্ঠা পঢ়াৰ আহ্বান জনাইছে ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াই। আনহাতে চেহেৰীৰ সময়ত লাউড স্পীকাৰ ব্যৱহাৰ কৰিব নোৱাৰিব বুলি জাৰি কৰিছে নিৰ্দেশনাত। দৰিদ্ৰ লোকসকলৰ সৈতে ইফতাৰ ভোগোৱাৰো আহ্বান জনাইছে ইছলামিক চেণ্টাৰ ফৰ ইণ্ডিয়াই। বন্ধুসকল, তাৰপিছত দুই নম্বৰ খবৰটিয়ে হৈছে কৰোণা কাৰ্ফিউৰ ইংগিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ, লকডাউন নহয়, দেশৰ পৰা 14 এপ্ৰিলত টীকা উৎসৱ পালন। দেশত পুনৰ তীব্ৰগতিত বৃদ্ধি পাইছে কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা। ইয়াৰ ওপৰত লক্ষ্য কৰিয়েই বৃহস্পতিবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে বৈঠকত মিলিত হয়। কৰোণাৰ দ্বিতীয়টো জ্বৰ অতি ভয়ানক, প্ৰথমৰ অভিজ্ঞতা প্ৰয়োগ কৰিব লাগিব। পৃথিৱীত নৈশ সান্ধ্যন সফল হৈছে। নিশা 9 বজাৰ পৰা পুৱা 6 বজালৈকে সান্ধ্যন অৰ্থাৎ কৰোণা কাৰ্ফিউ হিচাপে প্ৰয়োগ কৰাৰ প্ৰাসংগিকতা আছে। এই মন্তব্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। মোদীয়ে কৰোণা ভাইৰাছ নিয়ন্ত্ৰণৰ বাবে ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলক 5 তৰপীয়া ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিয়ে। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুখ্যমন্ত্ৰীসকলক কি কি নিৰ্দেশ দিছে চাওক। 1 নম্বৰত কৈছে, আমি কণ্টেইনমেণ্ট জ'ন নৈশ সান্ধ্যন্যৰ ওপৰত বিশেষ গুৰুত্ব দিব লাগে। নৈশ সান্ধ্যন্যক কৰোণা কাৰ্ফিউ হিচাপে বলবৎ কৰিব লাগে, যাতে জনসাধাৰণ সজাগ হয় এই মহামাৰী সম্পৰ্কে। 2 নম্বৰত কৈছে, দ্ৰুত হাৰত টেষ্ট কৰিব লাগিব, কেৱল লক্ষণৰ আধাৰত নহয় ৰেণ্ডম টেষ্টিঙো প্ৰয়োজনীয়, যাৰ ফলত লক্ষণ নোহোৱা সকলৰ বিষয়ে জানিব পাৰি। 3 নম্বৰত কৈছে, ৰাজ্যই RT-PCR পৰীক্ষণ অতি কমেও 70% কৰিব লাগিব, সঠিক ধৰণে নমুনা সংগ্ৰহ কৰিব লাগিব। 4 নম্বৰত কৈছে, এই ভাইৰাছক প্ৰতিহত কৰিবলৈ প্ৰতিগৰাকী নাগৰিকে অলসতা আঁতৰ কৰিব লাগিব। অহা 11-14 এপ্ৰিলত টীকা উৎসৱ পালন কৰিব লাগে। আমি টীকাকৰণ দ্ৰুতগতিত কৰাৰ লগতে ইয়াৰ অপব্যয় ৰক্ষা কৰিব লাগে। 5 নম্বৰত কৈছে, কৰোণাৰ প্ৰতি লোক অসাৱধান হোৱা পৰিলক্ষিত হয়, ইয়াৰ ক্ষেত্ৰত ৰাজ্যসমূহে সৰ্বদলীয় বৈঠক অনুষ্ঠিত কৰিব লাগে, লগতে কৰোণাৰ সম্বন্ধে সজাগতা অভিযান তীব্ৰ কৰি তুলিব লাগে। বন্ধুসকল, তাৰপিছত 3 নম্বৰ খবৰটিয়ে হৈছে, এইবাৰ খেলা হ'ব, আজিয়াই চাৰ্টাৰ্ড বিমানেৰে বাহিৰলৈ পঠিওৱা হ'ল AIUDFৰ প্ৰাৰ্থীসকলক। বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ সমাপ্ত হোৱাৰ পাছতে বিভিন্ন ৰাজনৈতিক দলৰ মাজত চৰকাৰ গঠনক কেন্দ্ৰ কৰি জল্পনা কল্পনা তুংগত উঠিছে। নিৰ্বাচনী সমীক্ষাসমূহে BJP মিত্ৰজোঁট আৰু কংগ্ৰেছ মহাজোঁটৰ মাজত স্পষ্ট সংখ্যাগৰিষ্ঠতাৰ ইংগিত নিদিয়াত এতিয়া বিধায়ক কিনা বেচাৰ ঘটনাৰ আশংকা কৰা হৈছে। ইয়াৰ মাজতে এনে সকলো সম্ভাৱনাৰ সকলো দুৱাৰ বন্ধ কৰিবলৈ AIUDFৰ বিধায়কসকলক আজি পুৱা 8 বজাত বিশেষ চাৰ্টাৰ্ড বিমানেৰে বাহিৰলৈ পঠিওৱা হ'ল। অহা 2 মে'ৰ নিৰ্বাচনী ফলাফল ঘোষণা হোৱালৈকে দলৰ প্ৰাৰ্থীসকলক এইদৰে ৰাজ্যৰ বাহিৰত হোটেলত ৰাখি থোৱা হ'ব। হোটেলত প্ৰাৰ্থীসকলে যাতে কোনো অসুবিধা নাপায় তাৰ বাবে সকলো বন্দোবস্ত সম্পূৰ্ণ কৰি তোলা হৈছে। এক সূত্ৰই জনোৱা অনুসৰি AIUDFৰ প্ৰাৰ্থীসকলৰ সৈতে যাতে এইকেইদিন আন কোনোৱে যোগাযোগ কৰিব নোৱাৰে তাৰ বাবে একোটা নিৰ্দিষ্ট মোবাইলহে প্ৰদান কৰা হ'ব, আৰু তাৰ জৰিয়তে দলীয় নেতৃত্বৰ মাজতহে কেৱল কথা পতাটো সীমিত কৰি ৰখা হ'ব। সূত্ৰ অনুসৰি কেইবাগৰাকীও প্ৰাৰ্থীৰ লগত পৰিয়াললৈ গৈছে যদিও আন কেইগৰাকীমানে অকলে গৈছে। ইপিনে আন এক সূত্ৰই জানিবলৈ দিয়া মতে কংগ্ৰেছেও একেধৰণৰ পন্থা অৱলম্বন কৰাৰ সম্ভাৱনা আছে। BJP মিত্ৰজোঁটে সংখ্যাগৰিষ্ঠতা নোপোৱাৰ সম্ভাৱনা প্ৰকাশ পোৱাৰ পাছত আন দলত ভাঙোন আনিবলৈ চেষ্টা কৰাৰ সম্ভাৱনালৈ লক্ষ্য ৰাখিয়েই এনে প্ৰচেষ্টা চলোৱা বুলি অনুমান কৰা হৈছে। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটিয়ে হৈছে,
সেনা আৰু সন্ত্ৰাসবাদীৰ মাজত তুমুল সংঘৰ্ষত নিহত তিনিজন সন্ত্ৰাসবাদী। সেনাৰ দলত সন্ত্ৰাসবাদী গোটৰ শীৰ্ষ নেতা। তুমুল সংঘৰ্ষত তিনিজন সন্ত্ৰাসবাদীক ভাৰতীয় সেনাই গুলীয়াই নিহত কৰাৰ বিপৰীতে এই সংঘৰ্ষত সেনাৰ চাৰিজন জোৱান আহত হৈছে। জম্মু কাশ্মীৰৰ শোপিয়ান জিলাত বৃহস্পতিবাৰে সংঘটিত এই সংঘৰ্ষৰ সময়তে সেনাৰ হাতত আটক হয় অল কায়দা সমৰ্থিত সন্ত্ৰাসবাদী গোটৰ এজন শীৰ্ষ নেতা। এটা ঘৰত তিনি চাৰিজন সন্ত্ৰাসবাদীক আবদ্ধ কৰি ৰখা হয়। সেনাই আটক কৰা সন্ত্ৰাসবাদী সংগঠনৰ শীৰ্ষ নেতাগৰাকীৰ নাম হৈছে আনচাৰ গজৱাত উল হিন্দ। পাকিস্তানৰ সন্ত্ৰাসবাদী সংগঠন জৈচ ই মহম্মদৰ সৈতে আনচাৰৰ ঘনিষ্ঠ যোগাযোগ আছে বুলি জানিব পৰা গৈছে। কাশ্মীৰ আৰক্ষীয়ে জানিবলৈ দিয়ে যে তিনিজন অচিনাক্ত সন্ত্ৰাসবাদী গুলীয়াই নিহত কৰা হৈছে। নিৰাপত্তা বাহিনীয়ে অঞ্চলটোত তালাচী অভিযান অব্যাহত ৰাখিছে। বৃহস্পতিবাৰে গোটেই দিন সেনা আৰু সন্ত্ৰাসবাদীৰ মাজত চলা সংঘৰ্ষৰ ফলত উপত্যকাটোত উত্তেজনাই বিৰাজ কৰে। দক্ষিণ কাশ্মীৰৰ শোপিয়ান জিলাত বিশেষ সূত্ৰৰ খবৰ লাভ কৰি জম্মু কাশ্মীৰ আৰক্ষী আৰু সেনাৰ এটা যৌথ দলে অভিযান চলায়। গোপন সূত্ৰৰ পৰা সন্ত্ৰাসবাদী কেইজন লুকাই থকাৰ খবৰ লাভ কৰি অভিযানকাৰী দলটোৱে গোটেই অঞ্চলটো ঘেৰি ধৰে আৰু তালাচী অভিযান আৰম্ভ কৰে। ইয়াৰ মাজতে হঠাৎ এজন সন্ত্ৰাসবাদীয়ে গুলী চলাবলৈ আৰম্ভ কৰে আৰু অভিযানকাৰী দলটোৱে তাৰ প্ৰত্যুত্তৰ দিয়ে। বন্ধুসকল, তাৰপিছৰ পাঁচ নম্বৰ খবৰটিয়ে হৈছে সাৱধান, অসমত পুনৰ কৰোণা ভাইৰাছে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। বিগত 24 ঘণ্টাত নতুনকৈ অসমত 245 গৰাকী লোকৰ দেহত ধৰা পৰিছে কোভিড-19 পজিটিভ। অসমত পুনৰ কৰোণাৰ সংক্ৰমণে উদ্বেগৰ সৃষ্টি কৰিছে। কৰোণাৰ দ্বিতীয়টো ঢৌ আৰম্ভ হোৱা ৰাজ্যখনত বৃহস্পতিবাৰে নতুনকৈ 245 গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছে। আনহাতে ৰাজ্যখনত কৰোণাত 1 গৰাকী লোকৰ মৃত্যু হৈছে। বৃহস্পতিবাৰৰ দিনটোত অকল কামৰূপ মহানগৰ জিলাতে কৰোণাত আক্ৰান্ত হৈছে 128 গৰাকী লোক। সেইদৰে কামৰূপ গ্ৰাম্য জিলাত 28 গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছে। এই দিনটোত ডিব্ৰুগড়ত 26 গৰাকী, তিনিচুকীয়াত 10 গৰাকী, হজাই জিলাত 9 গৰাকী, শিৱসাগৰ, গোলাঘাট, কৰিমগঞ্জ, বঙাইগাঁৱত 6 গৰাকীকৈ লোক কৰোণাত আক্ৰান্ত হৈছে। সেইদৰে কাছাৰ, শোণিতপুৰ, নগাঁও আৰু যোৰহাটত 5 গৰাকীকৈ লোক কৰোণাত আক্ৰান্ত হোৱাৰ লগতে বজালী জিলাত আক্ৰান্ত হৈছে 2 গৰাকী লোক। বৃহস্পতিবাৰে অসমত কৰোণাৰ দ্বিতীয়টো ঢৌত মুঠ সক্ৰিয় কৰোণা ৰোগীৰ সংখ্যা 1,023 গৰাকীলৈ বৃদ্ধি পাইছে। এই দিনটোত 68 গৰাকী লোকে আৰোগ্য লাভ কৰাৰ পাছত হাস্পাতালৰ পৰা যাবলৈ দিয়া হৈছে। বৃহস্পতিবাৰৰ দিনটোত মুঠ 22,888 গৰাকী লোকৰ কোভিড টেষ্ট কৰা হৈছিল আৰু ইয়াৰ ভিতৰত 245 গৰাকী লোকৰ দেহত কোভিড-19 পজিটিভ ধৰা পৰে। ইপিনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বৃহস্পতিবাৰে সম্পূৰ্ণ লকডাউন নহয় বুলি স্পষ্ট কৰি দিছে। ৰাজ্যখনৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইও লকডাউন নহয় বুলি ঘোষণা কৰাৰ লগতে ৰঙালী বিহু উদযাপন কৰাৰ ক্ষেত্ৰত সামাজিক দূৰত্ব মানি চলিবলৈ আহ্বান জনাইছে। বন্ধুসকল, তাৰপিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে দেশৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ মাতৃৰ বিয়োগ, ডিব্ৰুগড়ত শোকৰ্ষা। দেশৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ মাতৃ তথা প্ৰাক্তন মুখ্যমন্ত্ৰী কেশৱ চন্দ্ৰ গগৈৰ পত্নী শান্তি গগৈৰ পৰলোক প্ৰাপ্তি। আজি পুৱতি নিশা দিল্লীৰ এখন ব্যক্তিগত হাস্পাতালত শেষ নিশ্বাস ত্যাগ কৰে শান্তি গগৈয়ে। বাৰ্ধক্যজনিত কাৰণত দিল্লীত চিকিৎসাধীন হৈ আছিল শান্তি গগৈ। শান্তি গগৈৰ ডাঙৰ পুত্ৰ অঞ্জন গগৈ বায়ুসেনাৰ এগৰাকী উচ্চপদস্থ বিষয়া হিচাপে অৱসৰ লৈছিল। দ্বিতীয় পুত্ৰ ৰঞ্জন গগৈ উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ তথা বৰ্তমানৰ ৰাজ্যসভাৰ সাংসদ। তৃতীয় পুত্ৰ নিৰ্জন গগৈ এগৰাকী সু চিকিৎসক। তেখেতৰ 2 গৰাকী কন্যাও প্ৰশাসনিক বিষয়া। প্ৰয়াত শান্তি গগৈৰ মাতৃ পদ্মকুমাৰী গোহাঁই আছিল অসম চৰকাৰৰ এগৰাকী মন্ত্ৰী। উল্লেখযোগ্য যে প্ৰয়াত শান্তি গগৈ সেৱা নামৰ এটি বেচৰকাৰী সামাজিক সংস্থা পৰিচালনা কৰাৰ উপৰিও বহু সামাজিক কামত জড়িত আছিল। শান্তি গগৈৰ মৃত্যুৰ খবৰ অহাৰ লগে লগে সমগ্ৰ ডিব্ৰুগড়তে শোকৰ্ষা পৰিছে। দিল্লীৰ পৰা তেওঁৰ নশ্বৰ দেহ ডিব্ৰুগড়ৰ খলিহামাৰীস্থিত বাসগৃহলৈ লৈ অনা হ'ব। বন্ধুসকল, তাৰপিছত 7 নম্বৰ খবৰটিয়ে হৈছে আজিৰে পৰা আৰম্ভ হ'ব IPL 2021। উদ্বোধনী মেচত মুখামুখি হ'ব মুম্বাই ইণ্ডিয়ানছ আৰু ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু। ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ 14 সংস্কৰণ IPL 2021 আজিৰে পৰা অৰ্থাৎ 9 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব। টুৰ্ণামেণ্টখনৰ উদ্বোধনী খেলখনত মুখামুখি হ'ব ডিফেণ্ডিং চেম্পিয়ন মুম্বাই ইণ্ডিয়ানছ আৰু ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু। এই মেচখন চেন্নাইৰ MS চিদাম্বৰম ষ্টেডিয়ামত ভাৰতীয় সময় অনুসৰি 7:30 আৰম্ভ হ'ব। ৰোহিত শৰ্মা নেতৃত্বাধীন মুম্বাই ইণ্ডিয়ানছে এতিয়ালৈকে 5 বাৰ IPLৰ খিতাপ দখল কৰিছে। আনহাতে বিৰাট কোহলী নেতৃত্বাধীন RCBয়ে প্ৰথমটো খিতাপৰ বাবে অপেক্ষা কৰি আছে। কৰোণা ভাইৰাছৰ বাবে ষ্টেডিয়ামত দৰ্শকৰ প্ৰৱেশৰ অনুমতি নাথাকিব। কৰোণা ভাইৰাছৰ বাবে IPL 2021ৰ সকলো খেল ভাৰতৰ কেৱল 6খন চহৰত অনুষ্ঠিত হ'ব।
দিল্লী, মুম্বাই, কলকাতা, চেন্নাই, বেঙ্গালুরু আর হায়দরাবাদত অনুষ্ঠিত হব খেলসমূহ। এই টুর্নামেন্টর ফাইনাল ম্যাচ 30 মে'ত অনুষ্ঠিত হব।